আৰু মোৰ বেতিয়া মানে এনেকুৱা মানে মাহীৰ লগত এনেকুৱা এটাচমেণ্ট হৈ গৈছে। ইফালে চোৱা তোমাক কোনে কোনে গিফ্ট দিছে এতিয়া মই দেখাম। হে গাইজ, গুড মৰ্ণিং। কি হ'ল গেঞ্জি ক, ৰাতিপুৱা মই এটা দুই তিনিটা লেজ খালে অলৰেডি। কি টি গৈছে, পানী পৰিছিলে। আৰু আজি হ'ল দেওবাৰ, ভণ্টি আছে, আজি গুচি যাব। মানে মই কৈছিলোঁ কেইদিনমান থাকিবলৈ সেইফালে বাবুক লৈ বহি আছে ফ্ৰেণ্ডলি, ইয়াতে মানে মমী পাইছে আপা হৈ আছে, এইটো আঁঠুৱাটো এনেকৈ আছে আৰু হেৰি কৰিব নিদিয়ে, উঠাব নিদিয়ে, সেইটো কাৰণে এনেকৈ থাকে। আৰু বতৰটো আজি অকণমান মানে ৰ'দ চোদ কম দিছে আৰু অকণমান গোমামাৰি আছে, এয়া দেখা পাইছে। গোমামাৰি থাকিলে বেছি গম লাগে মানে, কি বুলি ক'ম আৰু। কালি অকণ বৰষুণ দিছিলে কিন্তু আকৌ মানে সেনেকুৱা একে অৱস্থা, ইমান গৰম, ইমান গেলা গৰমত একো ভাল নালাগে কাম চাম কৰি। আৰু ভণ্টি ইয়াৰ কাৰণে অকণ সুবিধা হৈছিলে, কাৰণ মই পাকঘৰত যাব পাৰিছোঁ, ভণ্টি এইফালে বাবুক লৈ এনেকৈ বহি থাকে। এতিয়া আজি যাবগৈ আৰু ন আয়া, মাহী গুচি যাব আজি, আজি দানিছ মাহী গুচি যাব। তো ঠিক আছে বলক, কি কৰোঁ কি নকৰোঁ আপোনালোকে ব্লগটো আগলৈ চাই থাকিব। দানিছ, অ'লে মেলে বাচ্চা, মেলে বাচ্চা। আৰু এইফালে এতিয়া আজি ভণ্টি গুচি যাব, এয়া দেখিছে বাবুক ধুনীয়াকৈ কাপোৰ কানি পিন্ধালে। আৰু তাইৰ এক্সাম আছে মানে টেট এক্সাম, সেইটো কাৰণে বেছিদিন থাকিব পৰা নাই, তিনি চাৰিদিনমান আছিলে। আৰু এইফালে কি কি বনাইছোঁ দেখাই দিছোঁ অকণমান, চিকেন ড্ৰাই ফ্ৰাই, এইফালে মটন আছিলে আৰু চিকেনৰ লগত লাও বনাইছোঁ। আৰু ভণ্টিও থাকিলে অকণমান সুবিধা হয় গমেই পাইছে। আৰু কাকন আৰু জিনি যে বহুত সৰু, সিহঁতকেইজনী একো কৰিব নোৱাৰে, বাবুক সেনেকৈ ল'ব নোৱাৰে, সৰু যে ভয় কৰে। তাই আহিলে অকণমান সুবিধা হয়, বাবুক ধুনীয়াকৈ মানে মেইনটেইন কৰিব পাৰে, মই নাথাকিলে মানে চলি যায়। আৰু এইফালে দুটামান বস্তু অৰ্ডাৰ দিছিলোঁ বাবুৰ কাৰণে, এয়া ক্লথ ডাইপাৰ যে সেয়া হয়, আৰু ৰিভিউটো মই শ্বেয়াৰ কৰিম বাৰু আপোনালোকৰ লগত, ইউজ কৰিলেও কেনেকুৱা হয়। মই অনলাইনত চাইছিলোঁ, চবেই মানে ভাল ৰিভিউ দিছে, মানে সদায় সদায় ডাইপাৰ কিনিলে ইমান পইচা যায় সঁচাকৈ, এটাত মানে 15 টকা, কিছুমানত এটাত 18 টকাও লয়, ভাল যিকেইটা ব্ৰেণ্ডৰ হয়। ডেইলি মানে মানে দুই তিনিটাতো এনেকৈ ইউজ কৰিবই লাগে। তো সেইটো কাৰণে ক্লথ ডাইপাৰ অৰ্ডাৰ কৰিলোঁ আৰু এইটো ইউজ কৰি চাওঁ কেনেকুৱা হয়, তাৰপিছত জনাম বাৰু আপোনালোকে মানে ল'ব পাৰিব যিসকলৰ ঘৰত বেবিছ আছে। আৰু আৰু এয়া যে দেখিছে ইয়াৰ ভিতৰত সোমাই দিব লাগে আৰু, যাতে ধুনীয়াকৈ চক কৰি লয় আৰু কেনেকুৱা হয় বা, এতিয়া ইউজ কৰিলেও তাৰপিছত জনাম। এয়া ভণ্টিয়ে ভাত পানী খাই ৰেডি হৈ বহি আছে, এতিয়া ওলাই দিব আৰু। আৰু এতিয়া প্ৰায় 2টা বাজিছে আৰু, আৰু চব বাহিৰত এনেকুৱা ৰ'দ, মানে মিষ্টেক হৈছিলে অকণমান আবেলি টাইমত ওলাই দিয়া। আৰু সঁচাকৈ মানে ডেলিভাৰীৰ পিছত ভণ্টিহঁত যদি মানে আহে নহয়, বহুত মানে সহায় পোৱা যায়, বহুত মানে কি বুলি ক'ম। আৰু মোৰ বেতিয়া মানে এনেকুৱা মানে মাহীৰ লগত এনেকুৱা এটাচমেণ্ট হৈ গৈছে এই দুই তিনিদিনতে, একদম নাকানে। মই ৰাতি মানে মই বিন্দাছ থাকিব পাৰোঁ আৰু, ভণ্টি থাকিলে মই বিন্দাছ থাকিব পাৰোঁ, টোপনি মাৰিব পাৰোঁ, লৈ মানে ঘূৰি ঘূৰি থাকে, মানে মোক মাতি চাতি নিদিয়ে, ডিষ্টাৰ্ব নকৰে, যেতিয়া খোৱাব লাগে সেইটো টাইমত মোৰ ওচৰত লৈ আহে, বাকী মানে লৈ মানে ঘূৰি ফুৰি আছিলে। আৰু মোৰ লগতে আছিলে যিহেতু ৰাতি, একদম ধুনীয়াকৈ বাবুক লৈ এনেকৈ মানে শুই আছিলে, আৰু মই এটা ছাইডে বিন্দাছ, একদম ভালকৈ শুব পৰা নাই এইকেইদিন গমেই পাইছে। বাবুৰ কাৰণে একদম মিষ্টাৰ থাকিলেতো একদম মিষ্টাৰ, এইফালে টোপনিত একদম পূৰা হেৰি হৈ থাকে। আৰু ভণ্টি থাকিলে অকণমান মানে আৰাম পাইছিলোঁ, এইকেইদিন মানে ধুনীয়াকৈ টোপনি মাৰিছোঁ, লগতে মিষ্টাৰো মানে বেলেগ ৰুমত যায় ধুনীয়াকৈ শুব পাৰিছে, সেইটো কাৰণে কৈ আছিলে যে কেইদিনমান থাকি যোৱা, কিন্তু উপায় নাই, যাব লাগিব, তাইৰ যিহেতু মানে টেট দিব, চি টেট আৰু বেছিদিন নাই, আৰু 20 দিনমান 15-25 দিনমান আছে, সেইটো কাৰণে আজি মানে গুচি যাব, যাবগৈ আৰু, উপায় নাই, এক্সাম দি তাৰপিছত আহিব। মায়ে লিপষ্টিক লগাই দিছে, দানিছক লিপষ্টিক লগাই দিছে, হে মাহী যাবগৈ আজি, মাহী যাবগৈ দানিছ। আৰু এয়া দেখিছে ভণ্টি ওলাই দিছে, মিষ্টাৰ মৰিগাঁওলৈকে মানে থৈ আহিব, গাড়ীত উঠাই দিব, তাই অকলে যাব পাৰিব তাৰ পৰা। আৰু কিবা সেনেকৈ দিয়া একো দিয়া নাই, মই কৈছোঁ মৰিগাঁৱৰ পৰা তাই যদি কিবা কিনিব বিচাৰে তেতিয়াহ'লে কিনি দিব, আৰু কাপোৰ কানি এনেকৈ আহিলে দি দিব লাগে দিয়াচোন। এয়া গৈ আছে আৰু, মাহী গ'ল,
দানিশক নিয়া নাই আয়নে কৈছিলে দানিশক লৈ যাব বুলি অকণমান হেৰি কৰি আছিলে কান্দি কি লগাইছ দানিছে টোপনি মাৰি আছে চাওক মৰিগাঁৱত বিশাল মেগা মাৰ্কেট খোলা বহুত দিন হৈ গ'ল ৰোজাইদৰ নে বক্ৰাইদৰ আগতে খুলিছিলে মই এনেকৈ মানে শুনিছিলোঁ কিন্তু যাব পৰা নাই নহ'লে একদম বাবু নাথাকিলে গৈ শ্বপিং কৰিলোঁ হয় কিবাকিবি এনেকৈ বজাৰ কৰিবলগীয়া আছিলে মই মিষ্টক এনেই কৈ থাকোঁ যে মানে আমি কৰিলে নগাঁৱতে যাওঁ আৰু নগাঁও মোৰ ঘৰৰ পৰা বহুত দূৰ হৈ যায় যে এতিয়া আমাৰ হোম টাউনতে খুলিছে ভালেই হৈছে দেখোন এনেকৈ শ্বপিং মল যিকোনো এটা থাকিব লাগে বহুত সুবিধা হয় আৰু আমাৰ এইটো ছাইডৰ মানুহৰ কাৰণে বহুত সুবিধা হ'ব চব বস্তু এনেকৈ মানে পাই যাব আৰু তো এইফালে ভণ্টিয়ে কেইটামান বজাৰ কৰি আছে আৰু মই মিষ্টক কৈ দিছিলোঁ যদি বিশালত সোমাই দুটামান বস্তু আনিব তো এইফালে দেখিছে চব মিষ্টাৰ আহি কৈছিলে অকণমান ডাঙৰ আছে নগদখনতকৈ ডাঙৰ বোলে তো এইফালে দেখিছে ডাষ্টবিন আনিছে তাৰপিছত মানে নতুন বস্তু কিনিব গ'লে কিবা বস্তু এনেকৈ চেনি ফ্ৰী দিয়ে যে 1 কেজি চেনি ফ্ৰী দি দিছে আৰু কেইটামান মিঠাই কিনি লৈ আহিছে এতিয়া চাহ খাওঁ কৈ ব'লক হেই গাইজ এই চাওক দানিছে আমাৰ টোপনি মাৰি আছে এতিয়া মোৰ মাত শুনিয়ে মানে সাৰ পালে বোলে বোলে বাইদেউ জলদি জলদি মানে কৰিব লাগিব আৰু এতিয়া মই আপোনালোকৰ লগত দানিছৰ কেইটামান গিফ্ট উঠিছিল যে সেইকেইটাই দেখাম বুলি ভাবিছিলোঁ ওলে একদম মানে টাইম নাপাওঁ সেইটো কাৰণে আজিকালি ব্লগ ইমান লেটকৈ আহে চবেই আপোনালোকে সুধি থাকে বা আজিকালি কিয় মানে ব্লগ নিদিয়ে আগতে মানে কণ্টিনিউ কৰিছিলোঁ এদিন দুদিন পিছে পিছে কিন্তু এতিয়া সপ্তাহত দুটাহে ব্লগ দিব পাৰোঁ আৰু এতিয়া জলদি জলদি দেখাই লওঁ নহ'লে এইয়া চাওক কান্দিব হ'লেই আৰু ওলে মানে বাচ্চা অকণ কোচত লৈ দিওঁ ৰ'ব এইটো নেট এনেকৈ দি দিওঁ দিনৰ ভাগত আৰু সন্ধিয়া টাইমত মানে হ'লেও সন্ধিয়া টাইমত একচুৱেলি মই হ'ব নিদিওঁ এইটো কাৰণে আল্লাহ আলহামদুলিল্লাহ আহা ওলে মেলে চুনু ওলে মেলে চুনু বাচ্চা ওলে মেলে বাচ্চা আমুক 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 এইফালে ব্লক কৰিব দিয়া আমুক ব্লক কৰিব দিয়া চুনু এইফালে চোৱা তোমাক কোনে কোনে গিফ্ট দিছে এতিয়া মই দেখাম এইফালে জানো বেটা জানো ফেনটো অফ কৰা আছে যে গৰম লাগিছে চাগে টেবুল ফেনডাল আনিব লাগিব ৰ'ব এতিয়া জলদি জলদি মই এইখিনি দেখাই লওঁ হা গিফ্টখিনি দেখুৱাৰ আগতে মই কৈ লৈছোঁ মানে আকিকা দিলে গিফ্ট ল'ব নাপায় বুলি কয় মানে গিফ্ট ল'ব মানে ল'ব নালাগে আৰু কিন্তু মৰমতে যিসকলে আনে আৰু এনেকৈতো মানা কৰিব নোৱাৰি মুখে মুখে আৰু বহুতে মানে এনেকৈ পইচাও দিয়ে নিউবৰ্ণ বেবীক চাব আহিলে এনেকৈ পইচাও দিয়ে আৰু কিছুমানে কাপোৰ কানি গিফ্ট কিবাকিবি এনেকৈ লৈ আহে তো সেইখিনি আজি আপোনালোকক দেখাম আৰু পইচাও দিছে বহুতে এনেকৈ আমাৰ বাবুক পইচাও দিছে আৰু মোৰ মাৰ্কৰ পৰা মেইনলি পইচাই দিছে সেনেকৈ একো মানে আমাক কৈছিলে কি গিফ্ট আনিম তাৰপিছত কৈছিলে গাড়ী আনিম নেকি মোক এতিয়া বহুত সৰু হৈ আছে আমাৰ দানিছ কেইদিনমান পিছত নানীহঁতৰ ঘৰৰ পৰা গাড়ী এখন কিনি নিব ন কোনে কি দিছে মোৰতো মনতে নাই কিন্তু দেখাই দিছোঁ আৰু এয়া সৰু ল'ৰা ছোৱালী এইবিলাক গিফ্ট হেম্পাৰ যে এইবিলাক মানে আগতেও 4-5টামান উঠিছিলে 4-5টা নহয় বহুত বেছি একচুৱেলি যেতিয়াৰ পৰা জন্ম পাইছে মানে কোনোবা চাব অহা নহয় ওচৰে পাছে চবেই এনেকুৱা এটা গিফ্ট হেম্পাৰ লৈ আহে একদম নাৰ্ছিং হোমৰ পৰা ষ্টাৰ্ট কৰি এতিয়ালৈকে চবে এনেকৈ দিয়ে আছে আকিকালৈ মানে ষ্টপ হৈছে আৰু তো এইবিলাক এতিয়া মই ভাবিছোঁ এইকেইটা আৰু নুখুলোঁ বহুতকেইটা অলৰেডি খুলিলোঁ এনেকুৱা প্ৰায় মানে 7-8টামান অলৰেডি মই খুলিলোঁ তাৰপিছত এয়া ইয়াতো আছে এনেকুৱাই কাপোৰৰ ছেট লগতে ডাইপাৰ দিয়া আছে এটা চাবোন তাবোন এইবিলাক জনচনছৰ হেৰি দিয়া থাকে নহয় এয়া চব এয়া এনেকুৱা টাইপৰ এয়া বডি লোচন নে কি দিয়া আছে চাবোন দিয়া আছে পাউডাৰ তেল আৰু সৰু এটা কিবা ফনি টাইপৰ বস্তু দিয়া আছে এয়া একেই বস্তু আৰু এইটো চাওক এইটো মোৰ ভাল লাগিছে হিমালয়া প্ৰডাক্ট হয় ইয়াতে আৰু মই ভাবিছোঁ মানে এতিয়ালৈকে বেবীক সেনেকৈ মই প্ৰডাক্ট ইউজ কৰা নাই যদি ইন ফিউচাৰত মই ইউজ কৰোঁ মামা আৰ্থৰ নহ'লে হিমালয়াৰ প্ৰডাক্ট ইউজ কৰিম হিমালয়াৰ পাউডাৰ লগাইছোঁ আৰু
মই যে কোকোনাট অইল বনাইছিলোঁ হোমমেড সেইটোৱে লগাইছোঁ। বাকী ডক্টৰে দিছিলে ডাৰ্মাডিউ লোচন শ্বেম্পু তাৰপিছত চাবোন দিছিলে সেইবিলাকে ইউজ কৰি আছোঁ। হিমালয়ৰ প্ৰডাক্ট বহুত ভাল হয় চব চব ইয়াতে দিয়া আছে ইয়াতে হেৰি দিয়া আছে চাবোন দিয়া আছে বডি লোচন দিয়া আছে শ্বেম্পু দিয়া আছে মাছাজ অইল দিয়া আছে আৰু পাউডাৰ দিয়া আছে এইটা ভাল লাগিছে। তাৰপিছত এয়া কাপোৰ এইযোৰ এই দুইযোৰ পেহীহঁতৰ ঘৰৰ পৰা দিয়া হয় বৰদোৱাৰ পেহী যে মোৰ আৰু মিষ্টাৰৰ কাৰণে শ্বাৰ্ট আনিছিলে মোৰ কাৰণে নাইটি আনিছিলে নাইটিটো মই শাহুমাক দিছিলোঁ এয়া চাওক মিষ্টাৰৰ কাৰণে এটা শ্বাৰ্ট শ্বাৰ্টটো মই খুলি ৰখাই দিছোঁ বাৰু কটনৰ ধুনীয়া শ্বাৰ্ট হয় এইটো এফালে আৰু বাবুৰ এয়া ফিটা লগোৱা ড্ৰেছ এতিয়ালৈকে মানে সেনেকৈ মই কিনা নাই এইবিলাক গৰমত বহুত ভাল হয় এনেকৈ মানে ফিটা ফিটা থকা যে এনেকৈ ধুনীয়াকৈ পিন্ধাব পাৰি লগাই দিব পাৰি ইমান ঝামেলা নহয় আৰু এইবিলাক কাপোৰ এতিয়ালৈকে মই খোলাই নাই। তাৰপিছত মোৰ মাৰ ঘৰৰ পৰা মোক দিছিলে চুৰিদাৰ ফ্ৰক চুৰিদাৰ আৰু বাবুৰ কাৰণে এয়া ড্ৰেছ এয়া হাফ স্পৰ্টিং আৰু এফালে হাফ পেণ্ট মই মানা কৰিছিলোঁ যে কাপোৰ কানি একো নালাগে আমাৰ তথাপিও লৈ আহিছে খালী ইয়াতে কেনেকৈ আহিব আৰু বাবুক মানে পইচা দি গৈছে গাড়ী এখন কিনি দিব লাগে বুলি আৰু এইফালে মোৰ ফ্ৰক চুৰিদাৰ এয়া চাওক এইযোৰ ময়ো অৰ্ডাৰ দিছিলোঁ অনলাইনত এই হেৰিত গৈছিলোঁ যে বাবু যেতিয়া জন্ম পাইছিলে তেতিয়া অনলাইনত দিছিলোঁ তাৰপিছত আহিছিলে যে একেবাৰে লৈ আহিলে আৰু মিন্ট্ৰাৰ পৰা লৈছিলোঁ মই পচন্দ কৰিছিলোঁ তাৰপিছত ফ্ৰণ্টৰ ফালে এনেকুৱা আছে লগতে চূৰ্ণীও দিয়া আছে আৰু পেণ্টো দিয়া আছে এতিয়া যিহেতু মাক হ'লোঁ মানে চিজেৰিয়ান হৈছে গমেই পাইছে পেটটো সোমাবলৈ বহুত টাইম লাগিব সেইটো কাৰণে এতিয়াৰ পৰা ভাবিছোঁ ফ্ৰক চুৰিদাৰে পিন্ধিম আৰু দুই তিনিবছৰ এয়া অৰ্ডাৰ দিলোঁ কেনেকুৱা লাগিছে জনাব ভালকৈ দেখাই আছোঁ মই আৰু কটনৰ শাৰীও এটা উঠিছিলে সেইটো মই মোৰ আম্মাক দি দিলোঁ আৰু নাইটিটো শাহুমাক দি দিলোঁ তো এয়া আছিলে কেইটামান গিফ্ট কেনেকুৱা লাগিছে জনাব। আপোনালোকে মোৰ বেটাৰ কাৰণে দুৱা আৰু আশীৰ্বাদ কৰিব কি আছে পিলপিলি ডাঙৰ হৈ গ'ল চবেই কমেণ্ট কৰি কৈ আছিলে বা আপোনাৰ বেটা ডাঙৰ হৈ গ'ল মোৰ বেটা বলা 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 এতিয়া আমি অফ কৰি দিছোঁ তো ঠিক আছে গাইছ আজি ব্লগটো চাই ভাল পালে প্লিজ লাইক এটা কৰি দিব আৰু আমাৰ চেনেলত নতুন আহিলে প্লিজ ছাবস্ক্রাইব কৰি দিব ঠিক আছে লগ পাম আৰু এটা মজাৰ ব্লগৰ সৈতে তেতিয়ালৈকে ভালে থাকক।